সুপাৰহিট হ'ব। যতীন বৰাৰ বিগ বাজেটৰ ছবি ৰাঘৱক লৈ পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে জুবিন গাৰ্গে। কিন্তু জুবিনৰ দাবীৰ সমান্তৰালকৈ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে যতীন বৰাৰ চলচ্চিত্ৰখন। পুনৰ চৰ্চালৈ আহিছে কা আন্দোলন আৰু যতীন বৰাৰ প্ৰসংগ। ৰাঘৱ সন্দৰ্ভত সমগ্ৰ বিষয়টো অসমবাসীৰ ওপৰত এৰি দিলে সদৌ অসম ছাত্ৰ সন্থাই। অসমীয়া মানুহৰ কথা অসমীয়া চিনেমা চাই নেচায়, কাৰণ এইটো এটা এণ্টাৰটেইনমেণ্ট বিষয়। গতিকে এণ্টাৰটেইনমেণ্ট বিষয়টো অসমীয়া মানুহে এণ্টাৰটেইনমেণ্ট হিচাপে লয় নে আন বিষয় হিচাপে লৈ কথা বতৰাবিলাক, অসমীয়া মানুহৰ নিজৰ বুদ্ধি আছে, নিজৰ মন মগজু আছে। গতিকে মন মগজুৱে যিয়ে কৰে সেইমতে পৰিচালনা হওক। ইফালে যতীন বৰাৰ ৰাঘৱক লৈ নাৰাজ অসমীয়া যুৱ মঞ্চ। কোনো কাৰণতে যতীন বৰাৰ চিনেমা নাচায় সংগঠনটোৰ কৰ্মীসকলে। জুবিন গাৰ্গ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অসমীয়া যুৱ মঞ্চৰ নেতৃত্বৰ মন্তব্য যে সি এটা গৰু, কোনে কয়, জুবিন গাৰ্গ ডাঙৰীয়াই কয়। চিনেমা অহাই নাই, টিজাৰ এটা মুকলি হৈছে, অসমৰ ৰাইজে বহু সংখ্যকে ছ'চিয়েল মিডিয়াত লিখিবলৈ লৈছে যে আমি চিনেমাখন নাচাওঁ। কিয়? যে তেওঁৰ প্ৰতি মানুহৰ আক্ষেপ আছে, তেওঁলোকৰ উচতনিমূলক বক্তব্যত তেওঁলোকে ওলাই অহা সেই বক্তব্যত পাঁচজনকৈ লৰাই, অসমীয়া লৰাই কিন্তু কি কৰিবলগীয়া হৈছিল, জীৱন দিবলগীয়া হৈছিল। ৰাঘৱ নামৰ যিখন চিনেমা আহিবলৈ লৈছে তেখেতলোকৰ প্ৰতি আমাৰ ব্যক্তিগত কোনো অসূয়া অপ্ৰীতি নাই, বেয়া মনোভাৱ নাই, কিন্তু আমি নাচাওঁ বুলি ব্যক্তিগতভাৱে এইটো এটা সিদ্ধান্ত কৰিছোঁ, বাকী অসমৰ ৰাইজে কৰিব। অক্টোবৰত ছবিগৃহলৈ আহিবলগীয়া বিগ বাজেটৰ চলচ্চিত্ৰখনক লৈ ছ'চিয়েল মিডিয়াৰ লগতে ৰাজ্যজুৰি আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।